হেল্ল' এভৰিৱানছ, মই নমিতাই সকলোকে মই ইণ্টাৰভিউলৈ স্বাগতম জনাইছোঁ। আৰু আজি যাবলৈ লৈছোঁ যিহেতু শংকৰদেৱৰ গুৰু জয়ন্তী নামঘৰত ইতিমধ্যে পাতিবলৈ লৈছে আৰু কণ কণ মইনাহঁতৰ কিছু প্ৰতিযোগিতাও আছে। নিৰ্বাচিত ছবিয়ে অঁকা হৈছে গুৰুৰ বাদ্যযন্ত্ৰৰ পৰা আদি কৰি নামঘৰ সকলোখিনি। তেওঁলোকে ধুনীয়াকৈ আঁকি আঁকি গৈ আছে। অকণমান ভিডিঅ'টো কৰিবলৈ চেষ্টা কৰিলোঁ। ড্ৰয়িং শেষ হোৱাৰ কিছু সময়ৰ পিছতে আকৌ আমাৰ কবিতা আবৃত্তিৰ আয়োজন হৈছে। কবিতা আবৃত্তিনো কি ধৰণে গাইছে শুনো আহক। আৰু নামঘৰ থাপনা ভাগিত এইধৰণে চাকি বন্তি এয়া অৰিহণা আৰু মা প্ৰসাদৰ শৰাই ধুনীয়াকৈ সজাই থৈছে। খুব ধুনীয়া লাগিছে চাবলৈ। ভিডিঅ' এটা কৰি দেখিছোঁ। আৰু টিকলিজনী চকচন ইমান ধুনীয়াকৈ কবিতা আবৃত্তি গাইছে। ন বহুতো আছিলে, মই চবকে কেপচাৰ কৰিব নোৱাৰিলোঁ। সময়টো যিটো নামঘৰৰ ভিতৰত আছোঁ। সকলো প্ৰতিযোগিতা হৈ যোৱাৰ পিছত এতিয়া আমাৰ এয়া দেখিছে নহয় নামঘৰ কেয়া ভৰি পৰিছে। আমাৰ বোৱাৰীৰ পৰা আদি কৰি সকলো আহিছে। চাহৰ জুতি লৈ আছোঁ আমি। আৰু এইফালে মগু ধুৱাই মগু ধুইছে, বুট ধুৱাই বুট ধুইছে সকলোখিনি। আমাৰ বোৱাৰীসকলে যে কি ধুনীয়াকৈ একতা হৈ পেলাই এইবিলাক কাম কৰি থাকে, খুব ভাল লাগে চাই দিয়কচোন। আৰু আমাৰ ঘৰৰ নিচেই কাষতে আমাৰ ইয়াত বিপুল কটকীদেৱে ধুনীয়াকৈ ভাগৱত পাঠ কৰি দিছে আৰু গুৰু জয়ন্তীৰ উপলক্ষে বিশেষকৈ। আৰু সকলো ইমান ধুনীয়াকৈ মন দি শুনিছে চব, ইমান ধুনীয়াকৈ। আৰু তেওঁৰ মানে ভাঙনিখিনি খুব ধুনীয়াকৈ বুজাই দিছে, সঁচাকৈ ভাল লাগে। এনেকৈ বুজাই দিলে মানে সকলোৱে শুনিবলৈও সহজ হৈ পৰে। আৰু তেওঁৰ অকণমান শুনো আহক। উঠি অহা ল'ৰা ছোৱালীবিলাকৰ কাৰণে খুব এটা ভাল মেছেজ হয় এইবিলাক, কাৰণ ইহঁতক এইবিলাক দেখুৱাব লাগে। গুৰু মানেনো কি, আৰু আমাৰ শংকৰদেৱ মাধৱদেৱেনো আমাক কি ৰচনা কৰি থৈ গৈছে, সকলোখিনি তেওঁ ধুনীয়াকৈ ভাঙনি দিছে। খুব ভাল লাগিল শুনি। আৰু ভিডিঅ' এটা কৰি কেপচাৰ কৰি ৰাখিলোঁ, চিৰকাললৈ স্মৰণীয় হৈ ৰৈ থাকিব। এই সংসাৰখনক আমি গহন বন হিচাপে নিজে কল্পনা যদি কৰি লওঁ, তেওঁ তাতেই শুই আছে। গহন বন হয়ন, ইয়াৰ পাছত কেছে কৰিব লাগিব, নপৰ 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 পৰ পৰে নপৰে, এনেকুৱাকে খোজকাঢ়ি যায়। খোজটো পৰা নিচিনাও নেদেখি, নপৰা নিচিনাও নেদেখি। তেওঁ যিটো গমন কৰে, যেনেকে গমন কৰে, সতৰ্ক ধীৰ স্থিৰ অভয় অভয়, যিমান ভয় আছে ভয়বিলাক দূৰ কৰি দিব। তেওঁ সেই ভয়বিলাক হৰণ কৰি দিয়ে। খৰতৰ পৰ খৰ ক্ষিপ্ৰতাৰে, খৰতৰ মানে খুব
ঘর ঘরকৈ ক্ষিপ্ৰতাৰে বৰক হৰ বৰকিব পাৰে ফটোদখ গদন ফটোদখ কোন ফটো মানে কোন দহটা দখ মানে মূৰ ফটোদখ গদন আছিল ৰাৱণ ৰাৱণক বধ কৰোতা যাওঁ নগচৰ নগচৰ ঈশ্বৰ কৃষ্ণজন যিজনে গোবৰ্ধন ধাৰণ কৰিছিলে সেইজনে ঈশ্বৰ কৃষ্ণজন যিজনে ফণধৰ হয়ন সাপৰ ফণাৰ ওপৰত শয়ন কৰিছিল এই জগতৰ মায়া জগতৰ যিমান ভয় আছে তেওঁ হয়ন কৰিব পাৰে হৰণ কৰিব পাৰে পাছত পৰপদ লয় কৰ ভকতসকলৰ পদৰ সেৱাৰে তেখেতে কি কৰে ভকতসকলক মুখ্য পদ দিব পাৰে আকৌ ক'লে কমলদল কমলজ নয়ন চকুৰ পদকতে এইবিলাক তত্ত্ব দেখিহে সেইজন মাধৱ কন্দলীয়ে তেখেতক শংকৰ দেৱ বুলি কৈছিলে দেই আৰু কোৱাত লগা কথা থাকি দিওঁ এতিয়া সময়ে বৰ দিগদাৰ ভিত যেন খাতে প্ৰীতি বীৰ ৰাজা যত কৃষ্ণক ভকত তেন্তে মহাভাগত হৰি স্মৰি কৰি লাজি মতে তনু ত্যাগ সকলো হৈ যোৱাৰ পিছত এতিয়া আমাৰ মা প্ৰসাদ বিলোৱা সময় হৈছে প্ৰসাদত আছে কল কুঁহিয়াৰ পৰা আদি কৰি সকলোখিনি শেষত আমাৰ বেটীও প্ৰাইজ পাবলৈ সক্ষম হ'ল শেষত আমাৰ বেটীও ড্ৰয়িং কৰিছিলে এইধৰণে আজিলৈ মানতে আহিছোঁ দেই সৰুকৈ হ'লেও ভিডিঅ'টো বনাই কেপচাৰ কৰি ৰাখিলোঁ থেংক ইউ